নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা 22 জানুৱাৰী তাৰিখে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব জি এক দীৰ্ঘদিনীয়া আন্দোলন ৰাম মন্দিৰ আন্দোলন সেই আন্দোলনৰ সফল জবনিকা পৰিব 22 জানুৱাৰী তাৰিখে আৰু এই জি প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ অনুষ্ঠানত উপস্থিত থাকিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইতিমধ্যে ৰাম মন্দিৰ जी निर्माण कमिटी और समान्तरालको राम जन्मभूमि तीर्थ क्षेत्र जी सकल मुरब्बी प्रधानमंत्री नरेंद्र मोदीक निमंत्रणी पत्र प्रदान सुशरीरे गई काली प्रधानमंत्रीक साक्षात कर 22 तारिखे उपस्थित थाकिबोल अनुरोध जनाइছিল और এই अनुरोध प्रधानमंत्रीगराकी रक्षा करिছে और তেওঁ টুইটার स्पष्ट करिছে তেওঁ সৌভাগ্যৱান তেওঁ গৌৰৱান্বিত जी अनुष्ठान এই অনুষ্ঠানত তেওঁৰ জীৱনকালতে অনুষ্ঠান বাস্তবায়িত হোৱাৰ কাৰণে তেওঁ গৌৰৱ অনুভৱ কৰিছে আৰু সমান্তৰালকৈ এনে এক অনুষ্ঠানত থাকিবলৈ পায় ঐতিহাসিক অনুষ্ঠানত থাকিবলৈ পায় তেওঁ নিজকে ভাগ্যৱান বুলি ভাবিছে এক দীঘলীয়া হিষ্ট্ৰী আছে ৰাম জন্মভূমি বাবৰি মছজিদ বিবাদৰ আৰু এই যে ইতিহাস বিভিন্ন সময়ত ৰাজনৈতিক হৈ পৰিছিল বিভিন্ন সময়ত হিংসাত্মক হৈ পৰিছিল আৰু তাৰ পিছত এক দীঘলীয়া আইনী পৰিক্ৰমাৰ মাজত আজিৰ দিনটোত ৰাম মন্দিৰ বাস্তৱ হ'বলৈ গৈ আছে ৰাম মন্দিৰ নিৰ্মাণত প্ৰায় এতিয়ালৈকে প্ৰায় ১৮০০ কোটি টকা খৰচ হৈছে আৰু এই ১৮০০ কোটি টকা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লোকসকলৰ পৰা जी লোকসকলে जी অনুদান আগবঢ়াইছে সেই অনুদানৰ যোগেদি ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য সম্পন্ন কৰা হৈছে যদি কিছু টাইমলাইনৰ কথা কওঁ বিশেষকৈ কেইটামান তাৰিখ আমি মনত ৰাখিব লাগিব নৱেম্বৰ 2019ত উচ্চতম ন্যায়ালয়ৰ দেশৰ উচ্চতম ন্যায়ালয়ৰ অসম সন্তান দেশৰ সেই তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেতৃত্বত গঠন হোৱা এখন পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে ৰাম মন্দিৰ সেই স্থানত অযোধ্যাৰ সেই স্থানত যি স্থানত ৰামলাল্লাৰ জন্ম হৈছে বুলি হাজার বিজার কোটি কোটি লোকে বিশ্বাস করে সেই স্থানত রাম মন্দির নির্মাণের পথ প্রশস্ত করা হয়েছিল এক নির্দেশৰ যোগেদি এক রায় যোগেদি আৰু সেই পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠৰ এজন অন্যতম সদস্য আছিল বৰ্তমানৰ দেশৰ মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্ৰচূড় সেয়া হৈছে নৱেম্বৰ 2019 চন দীঘলীয়া আইনী পৰিক্ৰমা সেই বিষয়ে কিছু কথা কম বা বিগত সময়ত এই বিষয়ে বিভিন্ন সময়ত আমি আলোচনা কৰিছো আৰু বিভিন্ন সময়ত ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য যেতিয়া এক পৰ্যায় সম্পূৰ্ণ হোৱাৰ এক পৰ্যায় সম্পূৰ্ণ হৈ দ্বিতীয়টো পৰ্যায়ত ভৰি দিয়ে তেতিয়াই ৰাম মন্দিৰে শিৰোনাম দখল কৰে অতি সম্প্ৰতি 90% কাম সম্পূৰ্ণ হৈছিল আৰু সেই কথাই সংবাদ শিৰোনাম দখল কৰিছিল আৰু 22 জানুৱাৰীৰ প্ৰস্তাৱিত তাৰিখটো সংবাদ মাধ্যমত ইতিমধ্যে প্ৰকাশ পাইছে ৰাম টেম্পল কনষ্ট্ৰাকচন কমিটি বা ৰাম জন্মভূমি তীৰ্থ ক্ষেত্ৰৰ যিসকল বিষয়ববীয়া তেওঁলোকে মুখ্যমন্ত্ৰীক প্ৰধানমন্ত্ৰীক সুখৰীৰে যি নিমন্ত্ৰণ সেই নিমন্ত্ৰণ দিয়াটোহে বাকী আছিল আৰু সুখৰীৰে নিমন্ত্ৰণ দিয়াৰ পিছত মুখ্য প্ৰধানমন্ত্ৰীয়ে সেই নিমন্ত্ৰণ গ্ৰহণ কৰাৰ পিছত এই ডেটটো এক প্ৰকাৰ ফাইনেল হ'ল বুলি ক'ব পাৰি 22 জানুৱাৰী 2024 চন সেই দিনটোত ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা পাব বা ৰামৰ যি মূৰ্তি সেই মূৰ্তিক সেই বিশেষ স্থানত যি স্থানত ৰামৰ জন্ম হৈছিল সেই স্থানত প্ৰতিষ্ঠা কৰা হ'ব আৰু ৰামৰ সেই স্থানত জন্ম হোৱাৰ বিভিন্ন তথ্য আৰ্কিওলজিকেল সার্ভে অফ ইণ্ডিয়াও যি সময়ত শুনানি গ্ৰহণ কৰা হৈছিল উচ্চতম ন্যায়ালয়ত বা তাৰ আগতে এলাহাবাদ হাইকোৰ্টত সেই সমূহ প্ৰমাণ উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছে বহুকেইটা প্ৰশ্ন অৱতাৰণা হয় যিহেতু গোটেই আন্দোলনটো এক ৰাজনৈতিক আন্দোলন আৰু বিজেপিৰ এইটো এটা কোৰ ইস্যু তেওঁলোকৰ কোৰ ডিমাণ্ড তেওঁলোকৰ যে প্ৰতিষ্ঠাৰ সময় প্ৰায় বা তাৰ আগৰ পৰা যেতিয়া জনসংঘ আছিল তেতিয়াৰ প্ৰায় ৰাম মন্দিৰ নিৰ্মাণৰ দাবী বিজেপিয়ে উত্থাপিত কৰি আহিছিলে কিন্তু এই আন্দোলনে তীব্ৰতৰ ৰূপ গ্ৰহণ কৰিছিল ৮০ৰ দশকত আৰু এই আন্দোলনৰ বুকুচাত উঠিয়ে বিজেপিয়ে ৮৫খন আসনৰ পৰা ২খন আসনৰ পৰা ৮৫খন আসনলৈ ৮৫খন আসন লোকসভা নিৰ্বাচনত লাভ কৰিছিল ৮৫ৰ পৰা ১৮০খনৰ পৰা তাত ১৮০খন বা তাতোকৈ অধিক আসন ১৯৯১ চনত লাভ কৰিবলৈ সক্ষম হৈছিলে গতিকে ই এক ৰাজনৈতিক ইস্যু গতিকে ২০২৪ৰ ২২ জানুৱাৰীত যদিহে পুনৰ ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা পায় ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হয় এতিয়া প্ৰশ্ন স্বাভাৱিকতে উত্থাপন হয় ৰাম মন্দিৰৰ বুকুচাত উঠি বিজেপিয়ে ২০২৪ চনৰ বৈতৰণী নিৰ্বাচনী বৈতৰণী পাৰ হ'ব নেকি এনে প্ৰশ্নৰ উত্থাপিত হৈছে কিন্তু বাৰু যি কি নহওক যদি ৰাম মন্দিৰৰ যি বুৰঞ্জী সেই বুৰঞ্জী কিছু যদি আলোকপাত কৰোঁ ইতিহাস যদি কিছু আলোকপাত কৰোঁ বাবৰ মোগলৰ প্ৰথমজন সম্ৰাট বাবৰে ১৬শ শতিকাত সেই স্থানত যি মন্দিৰ আছিল ৰামৰ মন্দিৰ সেই মন্দিৰ ধ্বংস কৰি বাবৰি মছজিদ প্ৰতিষ্ঠা কৰিছিল আৰু মোগল সাম্ৰাজ্যই মোগলসকলে যেতিয়া ভাৰতবৰ্ষ শাসন কৰিছিল তেওঁলোকৰ যি শাসন সম্প্ৰসাৰিত হৈ আছিল আৰু তেওঁলোকৰ শাসনকালত উত্তৰ ভাৰত দক্ষিণ ভাৰত বা ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত মন্দির ভঙার বহুকেটা উদাহরণ আছে আৰু মন্দিৰ ভঙা বাবৰি মসজিদ নিৰ্মাণৰ বহুকেটা উদাহৰণ আছে অনুৰূপ ধৰণে বাবৰে যেতিয়া ভাৰতবৰ্ষ শাসন কৰিছিল প্ৰথমজন মুঘল সম্ৰাট তেওঁ সেই স্থানত অযোধ্যাৰ সেই স্থানত এটা মন্দিৰ ধ্বংস কৰি মন্দিৰ নিৰ্মাণ কৰিছিলে এই কথাকে হৰুগত কৰি ৰাম মন্দিৰৰ আন্দোলন আৰম্ভ হৈছিল অৰ্থাৎ বাবৰি মসজিদ যি স্থানত আছে সেই স্থান ৰামলল্লাক ঘূৰাই দিব লাগে বা হিন্দু সকলক ঘূৰাই দিব লাগে আৰু সেই স্থানত এটা ৰামৰ ভব্য মন্দিৰ স্থাপন হ'ব লাগে এই আছিলে ৰাম মন্দিৰ আন্দোলনৰ মূল ভেটি আৰু এই ভেটি খৰগত কৰি ৰাম মন্দিৰ আন্দোলন আৰম্ভ হৈছিল আৰু এই আন্দোলন তীব্ৰ ৰূপ গ্ৰহণ কৰিছিল পিছৰ পৰ্যায়ত সেই সময়লৈ আহিম বা আপোনালোক সকলোৱে বিভিন্ন সময়ত এইখিনি কথা পঢ়াৰ সুযোগ পাইছে বা পঢ়িছে ১৮৫৮ চনতে প্ৰথমটো পুলিচ কমপ্লেইন দিয়া হৈছিল ৰাম মন্দিৰ আৰু বাবৰি মছজিদ সন্দৰ্ভত যিটো লেণ্ড ডিসপিউট বাহিমা বিবাদ এই সন্দৰ্ভত প্ৰথমটো পুলিচ কমপ্লেইন অভিযোগ ১৮৫৮ চনত দিয়া হৈছিল অৰ্থাৎ ৰাণীয়ে ইংলেণ্ডৰ ৰাণীয়ে ভাৰতবৰ্ষক নিজৰ অধীনলৈ অনাৰ বছৰটোতে বা ভাৰতবৰ্ষৰ প্ৰথমটো স্বাধীনতা আন্দোলন আৰম্ভ হোৱাৰ পিছৰটো বছৰতে ৰাম মন্দিৰ বাবৰি মছজিদ সীমা বিবাদৰ প্ৰথমটো গোচৰ আৰক্ষীক দিয়া হৈছিল ১৮৮৫ চনত যিটো চনত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ জন্ম হৈছিল সেই চনটোতে আদালতত প্ৰথমটো গোচৰ এই সীমা বিবাদৰ প্ৰথমটো গোচৰ ৰুজু কৰা হৈছিল তাৰ পিছত এই যি বিষয়টো বিভিন্ন সময়ত বিশ্ব হিন্দু পৰিষদ বা পৰৱৰ্তী খনত ১৯২৫ চনত যেতিয়া আৰএছএছ গঠন হ'ল তেওঁলোকে বিভিন্ন সময়তে বিষয়টো উত্থাপন কৰি আহিছিল ভাৰত স্বাধীন হ'ল ১৯৪৯ চনত বিষয়টো এক প্ৰকাৰ উত্থাপন কৰাৰ চেষ্টা কৰা হৈছিল কিন্তু বিষয়টো তীব্ৰ ৰূপ গ্ৰহণ কৰা নাছিল ১৯৮০ চনত জনসংঘ ডিজলভ হ'ল ১৯৮০ চনত ভাৰতীয় জনতা পাৰ্টি গঠন হ'ল ৮৪ চন মানৰ পৰা ভাৰতীয় জনতা পাৰ্টি গঠন হোৱাৰ পিছত ৮৪ চন মানৰ পৰা বিশ্ব হিন্দু পৰিষদে পুনৰ এই দাবী তীব্ৰতৰ কৰিলে ১৯৮৬ চনত নিম্ন আদালতৰ নিৰ্দেশত ৰাম মন্দিৰ বাবৰি মছজিদৰ বিশেষকৈ ৰাম মন্দিৰ যি স্থানত ৰামলাল্লাৰ জন্ম হৈছিল বুলি এক বিশ্বাস আছিলে বা ঐতিহাসিক ভেটিও আছিলে সেই স্থানৰ তলা খুলি দিয়া হৈছিল ৰাজীৱ গান্ধীৰ চৰকাৰৰ পৃষ্ঠপোষকতাত বুলি বহুজনে ক'ব খোজে তাৰ পিছত ১৯৮৯ চনত ৰাজীৱ গান্ধী চৰকাৰৰ পৃষ্ঠপোষকতাত বিশ্ব হিন্দু পৰিষদক বিতৰ্কিত ভূমিৰ বাহিৰত পূজা অৰ্চনা কৰাৰ অনুমতি দিয়া হৈছিল আৰু সেই সময়ত ৰাজীৱ গান্ধীৰ চৰকাৰৰ যিজন গৃহমন্ত্ৰী বুটা সিং সকলোৱে আপোনালোকে নামটো শুনিছে ফেমাছ বুটা সিঙৰ সৈতে সেই সময়ৰ বিশ্ব হিন্দু পৰিষদৰ মুৰব্বী অশোক সিংঘলৰ এখন বৈঠক অনুষ্ঠিত হৈছিল অশোক সিংঘল বৰ্তমান প্ৰয়াত বুটা সিঙো প্ৰয়াত আৰু সেই বৈঠকৰ যোগেদিয়ে সেই অনুমতি বিশ্ব হিন্দু পৰিষদক দিয়া আছিল কিন্তু চৰকাৰে কৈছিলে বিবাদিত যি বিতৰ্কিত ভূমিৰ বাহিৰত সেই পূজা অৰ্চনা কৰিবলৈ কিন্তু বিশ্ব হিন্দু পৰিষদে চৰকাৰৰ এই কথা শুনা নাছিলে তেওঁলোকে সেই বিতৰ্কিত ভূমিতে পূজা অৰ্চনা কৰিছিল তাৰ পিছত গোটেই বিষয়টো আদালতৰ মজিয়া পালেগৈ নিম্ন আদালতৰ পৰা উচ্চ আদালত পালেগৈ ২০১০ চনত এলাহাবাদ হাই কোৰ্টে সেই ভূমি তিনি ভাগত ভাগ কৰি দিয়াৰ পিছত গোটেই বিষয়টো উচ্চতম ন্যায়ালয়ৰ মজিয়া পালেগৈ তিনি ভাগত ভাগ কৰি দিয়া যি থিয়ৰী সেই থিয়ৰীটো এলাহাবাদ হাইকোৰ্টত আত্মপ্ৰকাশ কৰিছিল আৰু এলাহাবাদ হাইকোৰ্টে তিনিটা খণ্ডত তিনি ভাগত সেই মাটি ভাগ কৰি দিছিলে এখণ্ড চুনী ৱকফ বৰ্ডত দিয়া হৈছিল এছোৱা ভূমি ৰামলল্লাক দিয়া হৈছিল আৰু এছোৱা ভূমি নিৰ্মোহী আখৰাক দিয়া হৈছিল কিন্তু যিহেতু কোনো এটা পক্ষই মুছলিম পক্ষ বা হিন্দু পক্ষই এলাহাবাদ হাইকোৰ্টৰ এলাহাবাদ উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশক মানি লোৱা নাছিলে যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে বা পিটিশ্যনাৰসকলে তেওঁলোকক প্ৰতিনিধিত্ব কৰা বিভিন্ন পক্ষ মুছলিম পক্ষ বা হিন্দু পক্ষক প্ৰতিনিধিত্ব কৰা সকল উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল উচ্চতম ন্যায়ালয়ৰ দীৰ্ঘদিন ধৰি শুনানি চলিলে উচ্চতম ন্যায়ালয়ে এখন কমিটিও গঠন কৰিলে কমিটিয়ে নিজৰ প্ৰতিবেদন দাখিল কৰিলে দীৰ্ঘদিনীয়া শুনানিৰ পিছত যিধৰণে ক'লো মই ২০১৯ চনৰ নৱেম্বৰ মাহত ৰঞ্জন গগৈৰ নেতৃত্বত গঠন হোৱা বিচাৰপীঠে ৰাম মন্দিৰ সেই স্থানত ৰাম মন্দিৰ নিৰ্মাণ হোৱাৰ পথ প্ৰশস্ত কৰিলে আৰু বাবৰি মছজিদৰ কাৰণে বা সেই স্থানত যিটো মছজিদ আছিলে সেই মছজিদৰ কাৰণে অযোধ্যা চহৰতে অন্য এক স্থান নিৰ্ধাৰিত কৰিবলৈ চৰকাৰক নিৰ্দেশ দিলে কিন্তু এই সমগ্ৰ ঘটনাক্ৰমত যদি আমি বাবৰি মছজিদ ডিমলিশ্যন ধ্বংসৰ বিষয়টো উল্লেখ নকৰোঁ তেতিয়াহ'লে গোটেই বিষয়টো আধৰুৱা হৈ থাকিব ১৯৯২ চনৰ ৬ ডিচেম্বৰত কৰ সেৱকসকলে আৰ এছ এছৰ সদস্যসকলে বাবৰি মছজিদ ৰাম মন্দিৰৰ যি বিতৰ্কিত সেই স্থানত ৰাম মন্দিৰ আন্দোলনৰ অংশ হিচাপে সেই মন্দিৰত উপস্থিত হৈছিলে সেইদিনাখন আৰু সেই যি আন্দোলনে তীব্ৰ ৰূপ ধাৰণ কৰিছিল আৰু বহুকেজন কৰসবকে সেই দিনাখন বাবৰি মছজিদৰ যিটো টম সেই টমটো ভাঙি পেলোৱা পৰিলক্ষিত হৈছিল আৰু তাৰ পিছত লিবাৰেল আয়োগ গঠন কৰা হ'ল বিষয়টো সিবিআইৰ ওচৰলৈ গ'ল এলকেডৱানেকে ধৰি সেই সময়ৰ কল্যাণ সিংহকে ধৰি সেই সময়ৰ বিজেপিৰ শীৰ্ষ নেতাসকলক বিএছপিৰ শীৰ্ষ নেতাসকলক অভিযুক্ত কৰা হ'ল কিন্তু পিছৰ পৰ্যায়ত সকলোকে দুখম নিম্ন দলতে সকলোকে দুখমুক্ত কৰিলে ইয়া হৈছে বাবৰি মছজিদৰ ৰাম মন্দিৰৰ দিঘলীয়া ইতিহাস এই ধেৰ সন্দৰ্ভত বিভিন্ন জনে বিশ্লেষকে বিভিন্ন কথা লিখিছে বা কিতাপ আকাৰে বহুখিনি কথা প্ৰকাশ পাইছে কিন্তু এই যে আন্দোলন এই আন্দোলনৰ সফল পৰিণতি ঘটিছে ঘটিব 22 জানুৱাৰী তাৰিখে যিদিনাখন দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত ৰাম মন্দিৰে প্ৰাণ পাব ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰামৰ প্ৰতিমূৰ্তি সেই বিশেষ স্থানত গৰ্ভগৃহত যি গৰ্ভগৃহত ৰামৰ প্ৰতিমূৰ্তি ইনষ্টল কৰা হ'ব সেই 22 জানুৱাৰী তাৰিখে আৰু সেই দিনাখনেই 1800 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা ৰাম মন্দিৰে প্ৰাণ পাব প্ৰাণ পাই উঠিব আৰু আশা কৰা হৈছে সমগ্ৰ দেশৰে নহয় কেৱল সমগ্ৰ দেশৰে নহয় সমগ্ৰ বিশ্বৰে এক অন্যতম পৰ্যটনস্থলী হিচাপে আসন লাভ কৰিব মৰ্যাদা পাব এই ৰাম মন্দিৰে প্ৰিয় দৰ্শক 22 জানুৱাৰী তাৰিখটো আত্মপ্ৰকাশ কৰাৰ কাৰণে এই বিশ্লেষণৰ অবকাশ পালো বিশ্লেষণ আগবঢ়ালো বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰি থাকিব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত মন্তব্য কৰিব পাৰিব চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ